মন্দাকিনি কিংকিনি ভট্টাচার্য প্রসেনজিত লাহন আৰু আছে সৰুবৰ বহুতো শিল্পী কলাকুশলী ভুল নকৰিব এয়া কোনো বিহু অনুষ্ঠানৰ নামত উলিওৱা সাংস্কৃতিক শোভাযাত্ৰা নহয় দলে বলে শিল্পীৰ বিশাল সমদল দেখা পোৱা গ'ল হাজুৰ আধিয়াৰ পাৰাত आप दुलू आमिर के सपोर्ट के लिए आए हो और इस बार क्या बड़पेटा समस्ति में क्या होगा क्या क्या लगता है आपको क्या होगा बिल्कुल जीतेंगे टीम चलेगा जीतेगा जीतेगा जहाज का निशान है जीतेगा जहाज जीतेगा इस बार बिल्कुल সুসজ্জিত বাহনত উঠি শিল্পীসকলে ভাগ ল'লে সমদলত দেওবাৰে পুৱাই একাংশ শিল্পীক লৈ ৰাজনৈতিক সমদল উলিয়ালে বৰপেটা লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদে মোৰ আগৰ পৰাই দুলু আহমেদ তাৰ লগত ৰজি বাৰ লগত সাংঘাতিক ভাল আৰু মই জানো সকলোৱে কিমান ভাল পায় তেওঁক আৰু তেওঁ কিমান সুন্দৰ সুন্দৰ কাম কৰিছে সকলোৰ কাৰণে সেয়েহে মই একচুৱেলি এবাৰ একদম চিয়'ৰ যে এবাৰ দুলু দাইহে নিব পিছে সমদলৰ আৰম্ভণিতেই ঘটিল অসন্তৰ বহু সময় ধৰি আলহী আহি ৰৈ থাকিল কিন্তু নাহিল গৃহস্থ দুলু আহমেদ আলহীক ৰখাই থৈ দুলু আহমেদ পালেহি বহু দেৰিকৈ যিহল হ'ল অৱশেষত হাজুৰ আধিয়াৰ পাৰৰ পৰা উলিয়ালে এক শোভাযাত্ৰা সনিয়াদি কলিতাকুচি হৈ এই সমদলৰ সামৰণি পৰিল হাজুৰ দামপুৰত হাজাৰ হাজাৰ সমৰ্থক দুলু আহমেদৰ সপক্ষে ওলাই আহিছে সকলোৱে গম পাইছে দুলু আহমেদে এবাৰ জয়লাভ কৰিব নিশ্চিত জয়লাভ কৰিব তিনিটা দলৰ যুদ্ধৰ মাজত দুলু আহমেদে একলা সৰ্বোচ্চ ব্যৱধানত জয়লাভ কৰিব চি পি এম কংগ্ৰেছ অসম গণ পৰিষদ কোন নাই দুলু আহমেদৰ এই সমতলত প্ৰায়বোৰ শিল্পীকে আমন্ত্ৰণ কৰি আনিলে দুলু আহমেদে সাধাৰণ ভোটাৰৰ সলনি গায়ক অভিনেতা অভিনেত্ৰীকহে দেখা পোৱা গ'ল ৰাজনৈতিক সমতলত প্ৰথমতে অকণমান খেলিমেলিয়েই লাগিছিল পিছতহে গম পোৱা গ'ল এয়া আছিল আচলতে দুলু আহমেদৰ ৰাজনৈতিক সমদলহে কোনোবাই ৰগৰু কৰিলে বোলে সাংসদ নহওঁতেই ব্যস্ততা বাঢ়িল নেকি দুলু আহমেদৰ সেয়ে অতিথিক ৰখাই থ'লে বহু সময় ধৰি পিছে বহুকেইগৰাকী আমন্ত্ৰিত শিল্পী নাহিল আকৌ দুলু আহমেদৰ সমদলত ভাগ ল'বলৈ হাজুৰ পৰা ধীৰাজ দাসৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট